হেল্ল' ফ্ৰেণ্ড, আজি মই আপোনালোকক ক'ম ৰিফাইন নোহোৱাকৈ কেনেকৈ কেকৰ স্পঞ্জটো বনাব পাৰি। তেনেহ'লে আহক ভিডিঅ'টোলৈ। এতিয়া আমি বেটাৰটোৰ কাৰণে কেক লৈছোঁ, কণী লৈছোঁ, শিলাটোত লৈ দিয়া আমি হেণ্ড গ্ৰাইণ্ডাৰে গ্ৰাইণ্ড কৰি আছোঁ। চেনিবিলাক যেতিয়া তাতে মিলি যাব, গুড়ি হৈ একদম নোহোৱা হ'ব, তেতিয়া আমি এইখিনি ময়দা মিলাই দিলে মিক্সাৰৰ চুইচটো বন্ধ কৰি এবাৰ আমি টেষ্ট কৰি চাব লাগিব। চাম চেনিখিনি ভাঙিছে নে নাই, যদি চেনিখিনি ভাঙিছে পোৱা নাই তলত, তেতিয়াহ'লে এইটো হেৰি হ'ব, পাৰা হৈ গৈছে ময়দাখিনি ইয়াত দিব খুলিবৰ কাৰণে। চামটো অলপ চলপ অলপ চলপ আছে আৰু ময়দা দি দিলোঁ, অলপ অলপকৈ ময়দা দি চাইছোঁ। চামুচখন ল'ম বুলি ভাবিছিলোঁ, চামুচখন নলওঁ, অলপ অলপকৈ হাতেৰে দি এনেকৈ মিলাব লাগে, উল্টা চাইডে তলফালে সোমাই উল্টাকৈ দিব লাগে আৰু মাজেৰে এবাৰ কাটি দিব লাগে। গোটেইখিনি মিলোৱা মিলাই উঠি আকৌ এবাৰ মানে মাজেৰে পূৰণ চিনৰ নিচিনাকৈ মাৰি দিব লাগে, তেতিয়া মানে বস্তুটো এক জেগাত নাথাকে আৰু মিক্স হৈ যায়। নিয়া কোমল হৈছে, মিহি হৈছে, মাজে মাজে কাটি দিব লাগে পূৰণ চিনৰ নিচিনাকৈ। ধুনীয়া মিহি হৈছে, এতিয়া আমি গম পাইছোঁ যে বস্তুটো দাঙি দিলে ৰছীৰ নিচিনাকৈ যেতিয়া পৰি যাব, তেতিয়া আমি গম পাম যে বেটাৰটো ধুনীয়া স্পঞ্জৰ কাৰণে ৰেডি হৈছে। এয়া দেখিছে নহয় আপোনালোকে, গমেই পাইছে চাই এইখিনি যে ৰেডি হৈ গৈছে আমাৰ। বাই বাই।